আছাম ৱালেজি চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত ভাৰতৰ লোকসভাৰ অধ্যক্ষৰ বিষয়ে উল্লেখ কৰা হ'ল লোকসভাৰ প্ৰথমগৰাকী অধ্যক্ষ আছিল শ্ৰীগণেশ বাসুদেৱ মাওলংকাৰ তেখেত গুজৰাটৰ আছিল তেখেতৰ কাৰ্যকাল আছিল পোন্ধৰ মে' ঊনৈছশ বাৱন্ন চনৰ পৰা সাতাইছ ফেব্ৰুৱাৰী ঊনৈছশ ছাপন্ন চনলৈকে লোকসভাৰ দ্বিতীয়গৰাকী অধ্যক্ষ আছিল শ্ৰী এম এ আয়েংগাৰ তেখেত মাদ্ৰাছৰ আছিল তেখেতৰ কাৰ্যকাল আছিল আঠ মাৰ্চ ঊনৈছশ ছাপন্ন চনৰ পৰা ষোল্ল এপ্ৰিল ঊনৈছশ বাষষ্ঠি চনলৈকে এই মাদ্ৰাছানা পাছত সলনি কৰি তামিলনাডু কৰা হয় চৰ্দাৰ হুকুম সিং তেখেত পঞ্জাৱৰ আছিল তেখেতৰ কাৰ্যকাল আছিল সোতৰ এপ্ৰিল ঊনৈছশ বাষষ্ঠি চনৰ পৰা ষোল্ল মাৰ্চ ঊনৈছশ সাতষষ্ঠি চনলৈকে শ্ৰী নীলম সঞ্জীৱ ৰেড্ডী তেখেত অন্ধ্ৰপ্ৰদেশৰ আছিল তেখেতৰ কাৰ্যকাল আছিল সোতৰ মাৰ্চ ঊনৈছশ সাতষষ্ঠি চনৰ পৰা ঊনৈছ জুলাই ঊনৈছশ ঊনসত্তৰ চনলৈকে শ্ৰী গুৰ্দিয়াল সিং ঢিলং তেখেত পঞ্জাৱৰ আছিল তেখেতৰ কাৰ্যকাল আছিল আঠ আগষ্ট ঊনৈছশ ঊনসত্তৰ চনৰ পৰা এক ডিচেম্বৰ ঊনৈছশ পয়সত্তৰ চনলৈকে শ্ৰী বালিৰাম ভগত তেখেত বিহাৰৰ আছিল তেখেতৰ কাৰ্যকাল আছিল পোন্ধৰ জানুৱাৰী ঊনৈছশ ছয়সত্তৰ চনৰ পৰা পঁচিছ মাৰ্চ ঊনৈছশ সাতসত্তৰ চনলৈকে শ্ৰী নীলম সঞ্জীৱ ৰেড্ডী পুনৰ লোকসভাৰ অধ্যক্ষ হয় তেখেতৰ কাৰ্যকাল আছিল ছাব্বিছ মাৰ্চ ঊনৈছশ সাতসত্তৰ চনৰ পৰা তেৰ জুলাই ঊনৈছশ সাতসত্তৰ চনলৈকে শ্ৰী কে এছ হেগড়ে তেখেত কৰ্ণাটকৰ আছিল তেখেতৰ কাৰ্যকাল আছিল একৈছ জুলাই ঊনৈছশ সাতসত্তৰ চনৰ পৰা একৈছ জানুৱাৰী ঊনৈছশ আশী চনলৈকে ডক্টৰ বলৰাম জাখৰ তেখেত পঞ্জাৱৰ আছিল তেখেতৰ কাৰ্যকাল আছিল বাইছ জানুৱাৰী ঊনৈছশ আশী চনৰ পৰা ওঠৰ ডিচেম্বৰ ঊনৈছশ ঊনানব্বৈ চনলৈকে শ্ৰী ৰবি ৰে তেখেত উৰিষ্যাৰ আছিল তেখেতৰ কাৰ্যকাল আছিল ঊনৈছ ডিচেম্বৰ ঊনৈছশ ঊনানব্বৈ চনৰ পৰা ন জুলাই ঊনৈছশ একান্নব্বৈ চনলৈকে শ্ৰী শিৱৰাজ ভি পাটিল তেখেত মহাৰাষ্ট্ৰ আছিল তেখেতৰ কাৰ্যকাল আছিল দহ জুলাই ঊনৈছশ একানব্বৈ চনৰ পৰা বাইছ মে' ঊনৈছশ ছিয়ান্নব্বৈ চনলৈকে শ্ৰী পি এ চাংমা তেখেত মেঘালয়ৰ আছিল তেখেতৰ কাৰ্যকাল আছিল তেইছ মে' ঊনৈছশ ছিয়ান্নব্বৈ চনৰ পৰা তেইছ মাৰ্চ ঊনৈছশ আঠান্নব্বৈ চনলৈকে শ্ৰী জি এম চি বালাজোগী তেখেত অন্ধ্ৰপ্ৰদেশৰ আছিল তেখেতৰ কাৰ্যকাল আছিল চৌবিছ মাৰ্চ ঊনৈছশ আঠান্নব্বৈ চনৰ পৰা তিনি মাৰ্চ দুহেজাৰ দুই চনলৈকে শ্ৰীমনোহৰ যোশী তেখেত মহাৰাষ্ট্ৰ আছিল তেখেতৰ কাৰ্যকাল আছিল দহ মে' দুহেজাৰ দুই চনৰ পৰা দুই জুন দুহেজাৰ চাৰি চনলৈকে শ্ৰীসোমনাথ চেটাৰ্জী তেখেত পশ্চিমবংগৰ আছিল তেখেতৰ কাৰ্যকাল আছিল চাৰি জুন দুহেজাৰ চাৰি চনৰ পৰা একত্ৰিছ মাৰ্চ দুহেজাৰ ন চনলৈকে শ্ৰীমতী মীৰা কুমাৰ তেখেত বিহাৰৰ আছিল তেখেতৰ কাৰ্যকাল আছিল চাৰি জুন দুহেজাৰ ন চনৰ পৰা চাৰি জুন দুহেজাৰ চৈধ্য চনলৈকে শ্ৰীমতী মীৰা কুমাৰ আছিল লোকসভাৰ প্ৰথমগৰাকী মহিলা অধীক্ষা শ্ৰীমতী সুমিত্ৰা মহাজন তেখেত মহাৰাষ্ট্ৰৰ আছিল তেখেতৰ কাৰ্যকাল আছিল ছয় জুন দুহেজাৰ চৈধ্য চনৰ পৰা সোতৰ জুন দুহেজাৰ ঊনৈছ চনলৈকে শ্ৰী ওম বিৰলা তেখেত ৰাজস্থানৰ হয় তেখেতৰ কাৰ্যকাল ঊনৈছ জুন দুহেজাৰ ঊনৈছ চনৰ পৰা আৰম্ভ হৈছে আৰু তেখেত বৰ্তমানো এই পদৰে কাৰ্যভাৰ গ্ৰহণ কৰি আছে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ অনুৰোধ জনালোঁ ধন্যবাদ